নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ক্ৰিকেট বিশ্বকাপ দুহেজাৰ তেইছৰ ভাৰতৰ দ্বিতীয়খন মেচত ভাৰতে আফগানিস্তানক পৰাস্ত কৰিলে আঠ উইকেটত আৰু খেলখনৰ মেন অৱ দ্য মেটছ হ'ল অধিনায়ক ৰোহিত শৰ্মা এজন অধিনায়কৰ সুন্দৰ বেটিং প্ৰদৰ্শন এজন অধিনায়ক হিচাপে গোটেই বেটিং ইনিংছটো নিজৰ কান্ধত উঠাই তেখেতে লৈ গ'ল আৰু আমি যদি ক'বলৈ যাওঁ শতক কৰিছে আৰু সপ্তমটো শতক এদিনীয়া ক্ৰিকেট বিশ্বকাপত আৰু ক্ৰিকেট বিশ্বকাপত আটাইতকৈ বেছি শতক কৰা খেলুৱৈ হিচাপে তেখেতে নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে ইয়াৰ আগতে এই ৰেকৰ্ডটো ক্ৰিকেটৰ ভগৱান শচীন টেণ্ডুলকাৰৰ নামত আছিল তেখেতে সৰ্বমুঠ ছটাকৈ অটক কৰিছিলে আৰু সেই ৰেকৰ্ডটো আজি ভাঙিবলৈ সক্ষম হ'ল ভাৰতৰে ৰোহিত শৰ্মাই আৰু দুটা তেখেতে ৰেকৰ্ড কৰা দেখিবলৈ পোৱা গৈছে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত গোটেই তিনিওটা ফৰ্মেট মিলাই মিলাই সৰ্বাধিক ছিক্সৰ ৰেকৰ্ড পাঁচশ চৌৱন্নটা ৰে ছয় মাৰিলে তেখেতে আৰু ক্ৰিকেট বিশ্বকাপৰ ইতিহাসত আটাইতকৈ কম ইনিংছত এহেজাৰ ৰান কৰাৰ যিটো ৰেকৰ্ড সেইটো কৰিবলৈ সক্ষম হ'ল কেৱল মাত্ৰ ঊনৈছটা ইনিংছত তেখেতে এহাজাৰ ৰান কৰিবলৈ সক্ষম হৈছে খেলখনৰ যদি আমি প্ৰথম ভাগৰ কথাটো ক'বলৈ যাওঁ আফগানিস্তানে বেটিং কৰিছিলে প্ৰথমতে আৰু বেটিং তেওঁলোকৰ ইমানো বেয়া প্ৰদৰ্শন হোৱা নাছিলে টাৰ্গেট এটা ভালেই দিছিলে কিন্তু এই যিখন গ্ৰাউণ্ড হয় অৰুণ জেটলী ষ্টেডিয়াম দেলহি ষ্টেডিয়াম গ্ৰাউণ্ড ষ্টেডিয়ামৰ গ্ৰাউণ্ডখন ইমান দীঘলো নহয় ধৰক ইমান ছিক্স ফ'ৰ মাৰিবলৈ ইমান মানে কঠিন নহয় বৰ দীঘলীয়া গ্ৰাউণ্ড দীঘলীয়া বাউণ্ডেৰীও নহয় আৰু তাৰ ফলস্বৰূপে তেওঁলোকেও ৰাণ কৰিবলৈ সক্ষম হৈছিলে বহুত ছিক্স মৰা দেখিবলৈ পোৱা গৈছিল তেওঁলোকৰ ফালৰ পৰা এজনে আমি যদি ক'বলৈ যাওঁ আজমাত উমৰাজাই বুলি তেওঁলোকৰ যিজন আছিলে তেখেতে কিন্তু ভাল আজি খেলিছিলে এটা ইনিংছ আমি যদি ক'বলৈ যাওঁ তেওঁলোকৰ গু বাজে একৈছ ইব্ৰাহিম যাদ্ৰানে বাইছ ৰহমত শ্বাহে ষোল্ল ছাহিদিত অধিনায়কে আশী কৰিছে তেওঁলোকৰ অধিনায়কো এটা ভাল ইনিংছ খেলিছিলে আশী ৰানৰ আৰু মাজত দেখিছে অজমত উল্লাহে বাসস্থি কৰিছিলে গতিকে অজমত উল্লাহ আৰু তেওঁলোকৰ অধিনায়কে ভাল এটা কিন্তু পাৰ্টনাৰশ্বিপ কৰিছিলে সেই পাৰ্টনাৰশ্বিপটো চলি থকাৰ সময়ত পাৰ্টনাৰশ্বিপটো ভঙা নাছিলে পাৰ্টনাৰশ্বিপটো নাভাগোঁতে এনেকুৱা লাগিছিলে যে এওঁলোকে কিন্তু ৰান তিনিশৰ ওপৰত লৈ যাব কিন্তু ভাগ্য ভাল যে আমাৰ বলাৰসকলে পাছত পাৰ্টনাৰশ্বিপ ব্ৰেক কৰিবলৈ সক্ষম হ'ল আৰু তিনিশৰ ওপৰত ৰান নগ'ল আৰু তিনিশৰ ওপৰত ৰাণ যোৱা হ'লে একো সমস্যা নাছিল যিদৰে আমাৰ ভাৰতীয় বেটাৰসকলে আমাৰ ভাৰতীয় বেটিং ইনিংছত বেটিং কৰিলে সেইটো দেখি এনেকুৱা নালাগিল যে তিনিশ পঞ্চাছ দিয়া হ'লেও কিবা অসুবিধা হ'লহেঁতেন চাৰিশ দিয়া হ'লে হয়তো তেনেকুৱা ধৰণৰ কোনো অসুবিধা নহ'লহেঁতেন গতিকে ভাৰতীয় বেটাৰসকলে ভাল প্ৰদৰ্শন কৰিছে বুলি ক'ব লাগিব বলাৰসকলেও ভাল কিন্তু সময়ত ৰখালে তিনিশ যে কৰিব নিদিলে সেইটো ভাল কথা দেন নাবিয়ে ঊনৈছ নাজিবুল্লাহে দুই আজি নাজিবুল্লাহ ফেইল হ'ল দেন ৰাছিদ খানে ষোল্ল মুজিবিয়াই দহ আৰু নবীন উল্লকে ন গতিকে শেষৰ ফালৰ যিখিনি লোৱাৰ অৰ্ডাৰ আছিলে লোৱাৰ অৰ্ডাৰটো কিন্তু ৰান কৰিবলৈ নিদিলে ভাৰতীয় বলাৰসকলে গতিকে সেইটো ক্ৰেডিট কিন্তু ভাৰতীয় বলাৰসকলক দিব লাগিব বিশেষকৈ বুমৰাহে শেষৰ যিটো লোৱাৰ অৰ্ডাৰ সেইখিনি কিন্তু ভাল আউট কৰিছিলে দেন দুটা উইকেট লৈছিলে হাৰ্দিক পাণ্ডে আজি তেখেতৰ বাৰ্থডেও আছিলে গতিকে বাৰ্থডে বয়ত দুটাকৈ উইকেট ল'লে তিয়াল্লিছ ৰাণ দি বুমৰাহে ঊনচল্লিছত চাৰিটা গতিকে বুমৰাহৰ ফালৰ পৰা ৱৰ্ল্ড ক্লাছ বলিং দেখিবলৈ পালোঁ আমি দেন আজি শাৰ্দুল ঠাকুৰক খেলাইছিলে কষ্টক আজি খেলোৱা নাছিলে হয়তো পেচ বলিঙৰ ক্ষেত্ৰত কিবা এটা ভাল দেখি পেলাই আজি তেওঁক খেলালে কিবা এটা আৰু আমি যদি ক'বলৈ যাওঁ কুলদীপ য়াদৱে এটা উইকেট ল'লে আজি কুলদীপ ৱেৱে দহ অভাৰ চল্লিছ ৰাণ দি এটা উইকেট প্ৰথমতে অলপ পিটন খাইছিলে তথাপিতো শেষত মেকআপ কৰিবলৈ সক্ষম হ'ল কুলদ্বীপ যাদৱ বাকী যদি আমি ৰান চেচটোৰ কথা ক'বলৈ যাওঁ ৰান চেচটো ভাৰতে কেৱল মাত্ৰ পঁত্ৰিছ অভাৰতে লাভ কৰিবলৈ সক্ষম হ'ল যিটো দুশ তেসত্তৰ ৰাণৰ যিটো টাৰ্গেট আছিলে সেইটো বত্ৰিছ অভাৰতে লাভ কৰিবলৈ সক্ষম হ'ল ইমান বেছি দীঘলীয়া নহ'লে ৰাণ চেচটো ইমান বেছি কঠিনতাৰ সন্মুখীন নহ'লে কাৰণ আমি যদি ক'বলৈ যাওঁ অষ্ট্ৰেলিয়াৰ লগত যেনেকুৱা ধৰণৰ পৰিস্থিতি হৈছিলে তেনেকুৱা নহ'লে আৰু ৰোহিত শৰ্মা প্ৰথমৰ পৰাই চৌৰাশী টাবলত এশ একত্ৰিছ ৰাণ ষোল্লটা চাৰি আৰু পাঁচটা ছয়ৰ সহায়ত গতিকে ৰাণ বেছি বলতকৈ ৰাণ বেছি গতিকে এটা ধামাকা দিয়া দেখিবলৈ পোৱা গ'ল যথেষ্ট এটা দায়িত্বশীল ইনিংছ অধিনায়ক হিচাপে আৰু ৰোহিত শৰ্মা বহুতদিনৰ পৰা ৰাণ ওলোৱা নাছিলে যিহেতু বেটৰ পৰা হাণ্ড্ৰেড ওলোৱা নাছিলে বহুত দিনৰ পৰা আমি হাণ্ড্ৰেড চাম বুলি আশা কৰি আছিলোঁ আৰু অৱশেষত ৰোহিত শৰ্মাৰ ফালৰ পৰা এটা ধুনীয়া হাণ্ড্ৰেড উপহাৰ দিলে আমি আশা কৰিছোঁ যে বিশ্বকাপৰ বাকীবিলাক মেচত বিশেষকৈ পাকিস্তানৰ মেচ আহি আছে ইংলেণ্ডৰ মেচ আহি আছে তেনেকুৱাবিলাক মেচতো কিন্তু ৰোহিত শৰ্মাৰ পৰা আমি ভাল প্ৰদৰ্শন আশা কৰিম দেন ঈশান কিষণ আজি মই কৈছিলোঁ যে চুহমান গিলৰ অনুপস্থিতিত ঈশান কিষনে কিবা এটা ভাল কৰিব লাগে প্ৰথমখনত জিৰ' মাৰিছিলে গতিকে সেইটো এটা নিৰাশা আছিলে আজি আজি ইম্প্ৰভমেণ্ট কৰাৰ দৰকাৰ আছিলে আজি যদি ইম্প্ৰুভমেণ্ট নকৰিলেহেঁতেন ঈশান কিষনে তেতিয়া তেওঁ হয়তো বাহিৰলৈ উলিওৱাৰো কথা আছিলে গতিকে সেইটো সময় সেইটো কাৰণে এনেও বাৰু চুমমান গিল আহিলে ইচান কিছুমান বাহিৰত হয়তো বহিবলগীয়া হ'ব পাৰে কিন্তু তথাপিতো আজি যিহেতু আশা আছিলে গতিকে সাতচল্লিছটা বলত সাতচল্লিছ ৰাচিন ৰাছিদ খানৰ বলত আউট হ'ল তেখেত আজি এটা ভালেই অ'কে এটা ভাল ষ্টাৰ্ট দি থৈ গৈছে সাতচল্লিছ ৰাণ বেয়া ষ্টাৰ্ট নহয় সেইটো ষ্টাৰ্টিংটো ভালেই দিছিলে ৰোহিত শৰ্মাৰ লগত ভাল পাৰ্টনাৰশ্বিপে কৰিছিলে আমি যদি ক'বলৈ যাওঁ এশ এশ ছাপন্ন ৰাণ এটা পাৰ্টনাৰশ্বিপ কৰিছে ধুনীয়া পাৰ্টনাৰশ্বিপ কৰিছে এশ ছাপন্ন ৰাণলৈকে এটা উইকেট কিন্তু যোৱা নাছিলে ভাৰতৰ সেইটো আমি চেয় দিব লাগিব ৰোহিত শৰ্মা আৰু ঈশান কিষণক দেন বিৰাট কোহলিৰ ফালৰ পৰা বেক টু বেক আমি ভাল প্ৰদৰ্শন দেখিবলৈ পালোঁ ইয়াৰ আগৰখন ইয়াৰ আগৰখন মেচত আমি দেখিবলৈ পাইছিলোঁ তাতো অৰ্ধশতিকৈ ইনিংছ খেলিছিলে এইট্টি প্লাছ ৰাণৰ আৰু এইখন খেলতো ফিফটি প্লাছ ৰাণৰ ইনিংছ খেলিলে আৰু শেষলৈকে নট আউট হৈ থাকিলে ফিনিচিং কৰি থৈ গৈছে শ্ৰেয় ছাৰ প্ৰথমখন খেলত জিৰ' মাৰিছিলে এইখনৰ পৰা কিবা এটা আশা কৰা হৈছিলে তেওঁ সেই ঈশান কিষণৰ দৰে ইছান কিষাণৰ দৰে ইমপ্ৰুভমেণ্ট কৰিবলৈ সক্ষম হ'ল তেইছটা বলত পঁচিছ ৰাণ কৰিলে গতিকে ৰোহিত শৰ্মা আৰু বিৰাট কোহলি আৰু শ্ৰেয়াৰ এই দুজনে ফিফটি এটা পাৰ্টনাৰশ্বিপ কৰিলে আৰু লগতে পাৰ্টনাৰশ্বিপ কৰাৰ লগতে খেলখন ফিনিচিং কৰি থৈ গ'ল সেইটো ভাল কথা আৰু বাকীটো কে এল ৰাহুল হাৰ্দিক পাণ্ডে এইসকল বেটিং কৰিবলৈ আহিবলৈ নালাগিলে গতিকে আমি প্ৰথমতে ভাবিছিলোঁ যে খেলখন অলপ কঠিন হ'ব নেকি টু ছেভেণ্টি থ্ৰী টাৰ্গেট অলপ বেছি হৈ গ'ল নেকি অলপ কিবা সমস্যা হ'ব নেকি কিন্তু আফগানিস্তানেই টু চেভেণ্টি থ্ৰী কৰিছে যেতিয়া যেতিয়া ভাৰতীয় বেটাৰসকলে কিমান কৰিব ফ'ৰ হাণ্ড্ৰেডো মাৰিলেহেঁতেন ভাৰতীয় বেটাৰসকলে যদি সম্পূৰ্ণৰূপে যদি ফিফটি অভাৰ খেলিবলৈ পাৰিলেহেঁতেন যদি বা ফাৰ্ষ্ট বেটিং হ'লহেঁতেন ভাৰতীয় বেটাৰসকলে হয়তো ইয়াত ফ'ৰ হাণ্ড্ৰেডো মাৰি দিলেহেঁতেন আৰু এটা ভাল মুমেণ্ট আমি দেখিবলৈ পালোঁ আই পি এলত যিহেতু কাজিয়া হৈছিলে নবীন উল হক আফগানিস্তান আৰু ভাৰতৰ বিৰাট কোহলিৰ মাজত আৰু দুয়োজনৰ মাজত আজি ভাল এটা মুহূৰ্ত দেখিবলৈ পোৱা গ'ল দুয়োজনে হেণ্ডছেক কৰা দেখিবলৈ পোৱা গ'ল দুয়োজনেই আৰু বিৰাট কোহলীক ৱেলকাম কৰিলে ৱেলকাম টু দেলহি বুলি ক'লে ৱেলকাম টু ইণ্ডিয়া বুলি ক'লে নবীন উল হকক আৰু নবীন উল হকৰ ফালৰ পৰা ধুনীয়া এটা মানে নিদৰ্শন দেখা পোৱা গ'ল কাজিয়াখনৰ পাছতো যে দুয়োজনৰ মাজত ভাল ভাৱ আছে সেইটো দেখুৱালে বিশ্ববাসীক আই পি এলত যিয়ে নহওক আই পি এলত কিন্তু ক্ৰিকেট বিশ্বকাপত তেওঁলোকৰ মাজত যে একো হোৱা নাই তেওঁলোকৰ মাজত যে সঠিক হৈ আছে সেইটো আজি আমি দেখিবলৈ পালোঁ আৰু নবীন উল হকৰ ফালৰ পৰাও এটা ভাল এটা বন্ধুত্বপূৰ্ণ ব্যৱহাৰ দেখিবলৈ পোৱা গ'ল আৰু সেইটো মুহূৰ্ত এটা মানে আই কেটচিং আছিলে দৃষ্টি সকলোৰে কাহিনী আছিলে সেই মুহূৰ্ততে সকলোৱে এইখন যুঁজ চাবলৈ ৰখি আছিলে অপেক্ষা কৰি আছিলে যিহেতু আপোনালোকে জানে যে আই পি এলত সেই কাজিয়াখন লগাৰ পাছত দুয়োজনৰ মাজত মুখামুখি হোৱা নাছিলে আজি প্ৰথম মুখামুখি হৈছে ইমান দিনৰ পাছত আৰু ভবা হৈছিলে যে আকৌ কাজিয়া হ'ব আকৌ প্ৰহাৰ হ'ব কোনোবা এজনে কোনোবা এজনক আউট কৰিব কোনোবা এনে প্ৰহাৰ কৰিব ছিক্স মাৰিব এনেকুৱা ধৰণৰ কথা আমি আলোচনা ভাবি আছিলোঁ কিন্তু তাৰ সম্পূৰ্ণৰূপে ওলোটা ধৰণৰ এটা নিদৰ্শন দাঙি ধৰিলে এই দুয়োজনে গতিকে সেইটো ভাল হ'ল কাজিয়াখন ইয়াতে সমাপ্তি ঘটিল বাকী ভাৰতৰ এতিয়া যদি আমি নেক্সট খেলৰ কথা ক'বলৈ যাওঁ নেক্সট খেলৰ কথা ক'বলৈ গ'লে ভাৰতৰ নেক্সট খেল কিন্তু কঠিন খেল পাকিস্তানৰ লগত কঠিন খেল এছিয়া কাপত বাৰু পাকিস্তানক ভাৰতে একেবাৰে সম্পূৰ্ণৰূপে আউটলেট কৰি দিছিলে এইখন খেলত কেনেকুৱা ধৰণৰ কি প্ৰদৰ্শন কৰে চাবলগীয়া বা মোৰ বোধাৰে এইখনো জিকিব লাগে যিহেতু শুভমান গিল সেইখন খেলত বেক কৰিব লাগে সেইখন খেলত কামবেক হ'ব শুভমান গিলৰ ডেংগুৰ পৰা তেওঁ যিহেতু সুস্থ হৈ উঠিছে আৰু সেইখন খেললৈকে মাজত দিন আছে তেখেতে মুঠতে এতিয়া ভালদৰে খাদ্য খাই লৈ যিখিনি গাৰ দুৰ্বলতা আছে সেইখিনি আঁতৰাব লাগে গাৰ দুৰ্বলতাখিনি সম্পূৰ্ণৰূপে আঁতৰি গ'লে তেখেতে খেলখনত নামিব পাৰিব সম্পূৰ্ণৰূপে ছিক্সটি পাৰ্চেণ্ট চান্স আছে তেখেতে এইখন খেলত নমাৰ যিহেতু তিনিদিন এতিয়াও আজি এঘাৰ তাৰিখ বাৰ তেৰ চৈধ্য মাজত আছে সময় গতিকে এইখিনি সময়ত চুপমান গিলে ভালদৰে জুচ আপেল আম এইবিলাক খাই মেলি ধুনীয়াকৈ বডীটো ভালকৈ ফিট কৰিব লাগে আৰু অসুস্থতাটো আঁতৰাব লাগে মাংস চাংস খাই মেলি গতিকে সেইখিনি কাম তেখেতে কৰিব আৰু তাৰপাছত পাকিস্তানক মাৰিবলৈ যাব যিখন গুজৰাটৰ আহমেদাবাদৰ যিখন ষ্টেডিয়াম মটেৰা তাত সাধাৰণতে খেলখন হ'ব আৰু তাত সম্পূৰ্ণৰূপে ভাৰতৰ সমৰ্থকৰে ভৰি থাকিব এক লাখ বিছ হাজাৰ গোটেইটো সেইদিনাখন ফুল হৈ থাকিব সেইটো ষ্টেডিয়াম এক লাখ বিছ হাজাৰৰ ভিতৰত প্ৰায় এক লাখ পোন্ধৰ হাজাৰ মানুহে ভাৰতৰ সমৰ্থনত থাকিব গতিকে যিটো যিটো গ্ৰাউণ্ড যিটো দৰ্শকৰ ছাপৰ্ট সেইটোতো নিশ্চিতভাৱে ভাৰতৰ পক্ষতে থাকিব বাকী যি কি নহওক আশা কৰিছোঁ যে সেইখন খেলত যি কওক সেইখন খেলৰ মই বিশ্লেষণ লৈ আনিম অতি সোনকালে লৈ আনিম বেছি দেৰি নলগাওঁ আৰু কাইলৈ মানে মানে আৰু কেইঘণ্টামানৰ পাছত আৰু কাইলৈ মানে কি এতিয়াতো ৰাতি হৈ আছে ৰাতিপুৱাবই গতিকে সোনকালে সেইখনৰ ওপৰতো আমি বিশ্লেষণ লৈ আনিম কাৰণ কিয়নো বেছি সময় হাতত নাই কাৰণ আকৌ সেইখন খেল আৰম্ভ হ'বলৈ হ'ল গতিকে সেইখন ডাঙৰ খেল হ'বলৈ গৈ আছে গতিকে সেইখন আটাইতকৈ ডাঙৰ খেল ক্ৰিকেট বিশ্বকাপৰ আটাইতকৈ ডাঙৰ খেল ইণ্ডিয়া ভাৰ্চেছ পাকিস্তানেই হয় তাৰ ওপৰততো বিশ্লেষণ দাঙি নধৰিলে নহ'ব দিবই লাগিব গতিকে তাৰ ওপৰত দিম গতিকে আজি ভাল লাগিলে যে ইণ্ডিয়াই এইখন খেল জিকিলে আৰু যিটো জয় যাত্ৰা সেইটো অব্যাহত আছে পাকিস্তানৰ কথা ক'বলৈ গ'লে পাকিস্তানো জিকি আহিছে শ্ৰীলংকাক গতিকে শ্ৰীলংকাৰ লগত গতিকে চাবলগীয়া হ'ব সেইখন খেল বাকী যিকেই হওক ভাল লাগিলে ৰোহিত শৰ্মা প্ৰদৰ্শন চাই ভাল লাগিলে বিৰাট কোহলি প্ৰদৰ্শন চাই ভাল লাগিলে আৰু বুমৰাহৰ প্ৰদৰ্শন চাই এইখন খেলত ভাল লাগিল তাকে আমি ক'লোঁ আৰু আলোচনা কৰিলোঁ আপোনালোকৰ লগত ভিডিঅ'টো ভাল লাগিলে যদি এটা লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিব ঘণ্টাতো বাই থৈ যাবলৈ নাপাৰিব এই ক্ৰিকেট বিশ্বকাপৰ সময়ছোৱাত যাতে আমাৰ চেনেলটোৱে পঞ্চাছ হাজাৰ ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিব পাৰে সেইটো কাৰণে আপোনালোকে যাতে আপোনালোকক বহুত শ্বেয়াৰ কৰিব ভিডিঅ'সমূহ ষ্টেটাছ মাৰিব আৰু ইনষ্টাগ্ৰামত দিব ক'ত কেনেকৈ দিয়ে শ্বেয়াৰ কৰা কৰিব আৰু ধন্যবাদ